বন্ধুসকল আজি বুটলি আছোঁ ঢেকীয়া আৰু আমি বৰ্তমান আছোঁ আমাৰ ঢেঁকীয়া বাৰীডোৱাত পাইপৰ মাজে মাজে এনেকৈ ঢেঁকীয়া ফ্ৰেণ্ডছ এইখিনি ঢেকীয়া পাতোঁ চাওক এইখিনি ধুনীয়াকৈ বনাম এতিয়া মাছৰ লগত পুঠি মাছ বিচাৰি যাওঁ অলপ এতিয়া ঔটেঙা পুঠি মাছ পুঠি মাছ বিচাৰি আহিছোঁ এতিয়া যাওঁ মাছৰ গাড়ী কেইখনমান আছে নবুকী পাতত চাওঁগৈ যদি বাটত পাই যাওঁতো ভালেই কথা মাছ পাই যাম বেপাৰী আহে এইফালে দেখিছ মই আহি মেলি পালোঁ এইটো এ টি ৰোড হয় এতিয়া পাৰৰ পৰা এনেকৈ জয়সাগৰ হৈ শিৱসাগৰ যোৱা ৰাস্তাটো যিটো মাছ বিচাৰি আছিলোঁ পাই গ'লো দেই কেইটকাটো পোৱা এইটো কেইটকা এইটো এশ টকা পোৱা এইটো এশ এইটো

পুঠি মাছ লোৱা হৈ গ'ল এতিয়া ঔটেঙা বিচাৰি যাওঁ ঔটেঙাটো অলপ আগত পায় মানে আটাইকাত চাওঁগৈ পাওঁ নেকি আজি পুঠি মাছটো পালোঁ কিন্তু দুখৰ খবৰ যে ঔ টেঙাটোৱে বিচাৰি নাপালোঁ গোটেইখন বিচাৰিলোগৈ বাৰীত যাব লাগিব একেবাৰে এতিয়া সময় নহ'ল যিহেতু এতিয়া কাজি নেমু দিয়ে বনাম আজি এইখিনি ঢেকীয়া কচু ধুনীয়াকৈ সৰু সৰুকৈ কাটি লোৱা হ'ল ধুই মেলি এতিয়া দি দিওঁ আৰু গোটেইখিনি ঢাকোনখনকৈ দি দিলোঁ ইয়াতে সময়ৰ কাৰণে উতলিবলৈ আদা নহৰু পিচি ল'লোঁ পিঁয়াজ কাটি ল'লোঁ তাৰপিছত এই পুঠি মাছকেইটা অলপ ফ্ৰাই কৰি লৈছোঁ কাৰণ মাছ এডাল দুটা অলপ মানে লৰি আহিছে সেইকাৰণে গোন্ধাব বুলি বইল খালে সেইকাৰণে অলপ ফ্ৰাই কৰি মেলি বইলত দিম মানুহ পুঠি মাছকেইটা বইল ফ্ৰাই কৰি লৈছোঁ দি দিছোঁ ফ্ৰাই কৰি হৈ গ'ল তাৰপিছত আদা নহৰুটো আছেই পিঁয়াজ হৈ গ'ল নেমু দিম আমি ঔটেঙা নাপালোঁ তল আহি গ'ল এতিয়া দি দিম পিঁয়াজ তাৰপিছত আদা নহৰু পেষ্টো দি দিম আদা নহৰু পেষ্ট জলকীয়াও আছে ইয়াতে অলপমান কেঁচা মিঠাতেল দি দিছোঁ চিণ্ডু অলপ দিছোঁ এই সোৱাদ হ'বৰ কাৰণে আলুও দি দিছোঁ আলু খাই ভাল পাওঁ যে আলু খোৱা মানুহ এতিয়া মই মাছখিনি এই বইলখিনিত ধুনীয়াকৈ দি দিছোঁ নেমু টেঙাটো অলপ চেপি দিছোঁ ঔটেঙা দিয়া হ'লে বেছি মজা লাগিলে হয় কিন্তু নেমু টেঙাকৈ দিব লাগিব এইটো উপায় নাই আৰু ঔটেঙা দিলে মানে টেষ্টটো বেছি হয় লোকসকল ফাইনেলি ঢেকীয়া পুঠি মাছ আৰু নেমুটেঙাৰ বইল আঞ্জাখন আমাৰ হৈ গৈছে এতিয়া খোৱা পৰ্ব খাই লৈ আপোনালোকক জনাই আছোঁ কেনেকুৱা টেষ্ট উঠিছে নেমু টেঙাৰ লগতনো এতিয়া টেষ্ট কৰি চাওঁ খাই কেনেকুৱা লাগে ঔটেঙা হ'লে অলপ বেছি ভাল হ'ল হয় কিন্তু হ'লেও ঠিক হৈছে